আমি দেখুৱাই আহিছোঁ বি টি চিৰ উন্নয়নৰ নমুনা ক'ৰবাত যদি বাৰ বছৰে দলং সম্পূৰ্ণ হোৱা নাই ক'ৰবাত পাঁচ ছয় বছৰ ধৰি পথৰ মেৰামতি হোৱা নাই এই পথটো হৈছে মঙলৈ ফুটীয়াচাং পথ আৰু এই মঙলদৈ ফুটীয়াচাঙৰ মধ্যমণি টঙলা চহৰৰ এইটো মুখ্য পথ আৰু এই হৈছে টঙলা চহৰৰ মহকুমা সদৰ আৰক্ষী বিষয়াৰ কাৰ্যালয়ৰ সন্মুখভাগ আৰু এই সন্মুখভাগত কি পথৰ দুৰৱস্থা মোৰ কেমেৰা সহযোগে দেখুৱাই আছে আৰু এইদৰেই বছৰ বছৰ ধৰি এই পথটোৰ দুৰৱস্থাৰ বাবে যিসকল পথাচাৰী আছে পথচাৰীসকলে তেওঁলোকে জীয়াতো শুকিব লগা হৈছে আৰু যাৰ ফলত বহু বেটাৰী ৰিক্সাৰ পৰা আৰম্ভ কৰি গাড়ী প্ৰতিদিনেই মেৰামতি কৰিব লগা হয় মোৰ লগত এগৰাকী বেটাৰী গাড়ী চালক আছে তেওঁৰ পৰা মই পোনে পোনে জানিবলৈ চেষ্টা কৰিম এই পথৰ দুৰৱস্থা কেনেকুৱা অসুবিধা হয় আপোনালোকে বেটাৰী গাড়ীখন লৈ আহিলে আমাৰ বহুত অসুবিধা হয় ৰাতি আমি গাড়ী চলাব নোৱাৰোঁ গাড়ী উল্টি যায় বাচ্ছা চলি আহিলে দুব পায় এক্সিডেণ্ট হয় গাড়ী ৰিক্সা বেয়া হয় সঘনে বেয়া হয় সংকটেই বেয়া হয় টঙাত এটা মিউনিষ্টিটি মিউনিষ্টিটি বৰ্ডৰ আছে চাৰিওফালে এই চাৰ চাৰিও চাইডে মিউনিষ্টিটি বৰ্ডৰ আন্ধাৰত থকা এই পথসমূহ অলপো মেৰামতি নকৰে অলপ আমাৰ বহুত অসুবিধা হয় আৰু বহুত এক্সিডেণ্ট হয় আৰু গাড়ীৰ মানে অসুবিধা হৈ থাকে আমাৰ বহুত স্কুলো চাই চাৰিওফালে ইয়াত স্কুলৰ অসুবিধা পায় এইটো টঙলা চহৰৰ মাজমজিয়া ৰাস্তা এইটো টঙলা চহৰৰ মাজমজিয়া এম বি ৰোড এইটো মঙলদৈ ভুটীয়া চানৰ ৰোড এই ৰোডটোত মানে আমাৰ বহুত অসুবিধা হয় আৰু এনেকুৱা ঘটনাৰ ঘটিতে আৰু কিছু বি লাচি থেনাৰ মোৰ লগত কিছু বিষয়ব আছে কি ক'ব আপোনালোকে দেখিছে ৰাস্তাৰ উন্নতি কেনেকুৱা হৈছে ৰাস্তাৰ উন্নতি হৈছে ইয়াতে ডাঙৰ ডাঙৰ মাছ মানে ধৰিব পৰা হৈছে ৰাস্তাৰ উন্নতি সেইটোৱে ক'লোঁ আৰু দুই নম্বৰ কৈছোঁ এই যোৱা সপ্তাহত ইয়াতে তিনি চাৰিখন গাড়ী এক্সিডেণ্ট হৈছে যোৱাকালিও এখন এক্সিডেণ্ট হোৱা হোৱাৰ পৰা বাছিছে গতিকে এনেকুৱা এটা চিটুৱেশ্যন যদি হৈ থাকে তেতিয়াহ'লে অনাগত দিনত ৰাস্তা ৰাস্তা নহয় পুখুৰী হ'বগৈ গতিকে কি ক'ম আৰুচৰ কৰক অতি সোনকালে ঠিক কৰক সেইটোৱেই বিচাৰোঁ আমি বিল আছে থানা অসমৰে সেইটোৱেই বিচাৰে এইটো পথ এইটো পথৰ এইটো ম মধ্যমণি হৈছে টঙলা চহৰ পানেৰী সমষ্টিৰ এতিয়া হৈছে টঙলা সমষ্টি ইয়াৰে বিধায়কজন হৈছে বিশ্বজিত দৈমাৰী তথা বিধানসভাৰ অধ্যক্ষ তেওঁক আপোনালোকৰ ফালৰ পৰা কি আহ্বান আহ্বান এটাই জনাওঁ যে তেখেতৰ নিজৰ সমষ্টি গতিকে নিজৰ সমষ্টিত সদায় চকু দিয়াটো উচিত মই তেখেতক মানে নমস্কাৰ জনাইছোঁ অনুৰোধ কৰিছোঁ তেখেতে যেন অতি সোনকালে আমাৰ ৰাস্তাটোক দৃষ্টিগোজৰ কৰে ধন্যবাদ কি ক'ব আৰু বিষয়ে হয় তেওঁ তেওঁ হৈছে এজন নিজৰ পকে গৰম কৰাৰ কাৰণে বিধায়ক হৈছে ধৰ ৰাইজৰ কিবোৰ কিছুমান কাম কৰিব সেইবোৰত তেওঁ গুৰুত্ব নাই হয় হয় টংলাখনৰ বহুত কেইটা স্কুল আছে ধৰ ষ্টুডেণ্টৰ পৰা অহা যোৱা কৰা বা গুৰিয়া বা আপোনাৰ ডিমাকুছিৰ পৰা ওদালগুৰিৰ পৰা বা কলাই গাঁও মঙ্গলদৈৰ পৰা ষ্টুডেণ্ট আহে ইয়াতে বহুত কষ্ট ভুগিব লগা হৈছে আমাৰ বিল আছে সেই আমি ঘূৰি অনা দিছোঁ তাতে এই ৰাস্তাটো সোনকালে মেৰামতি কৰক আৰু গড়ী লোক আছে কি ক'ব ৰাস্তা কেনেকুৱা ৰাস্তাটো এয়া দেখিছে কেমেৰাটো মিছা নকয় ফটো ভিডিঅ' মিছা নকয় দেখিছে আৰু মানুহখিনি যিমান জালা কালা খাই আছে এই এতিয়া গাড়ীখন আহি আছে আপুনি চাব দেখাতে সন্মুখতে বহুত এক্সিডেণ্ট হৈছে ইয়াত বহু মানুহৰ দূৰ বিষয় এতিয়া বহুত ধৰণৰ স্কুল কলেজৰ ল'ৰা ছোৱালীয়ে অহা যোৱা কৰে ইয়াত গতিকে এই সম্পূৰ্ণ টংলাই আমাৰ এটা এটা বিজি ৰাস্তা বুলি কয় এইটো ইয়াতে বহুতখিনি মানুহ আপডাউন চলে ইয়াত তেওঁলোকে বহুত অশান্তি পাই আছে আমিও অশান্তি পাইছোঁ সকলোৱে অশান্তি পাই আছে গতিকে এইটো সোনকালে ঠিক কৰিলে ভাল হয় আৰু সেইটোৱে বিচাৰোঁ আৰু আমি হয় আৰু এগৰাকী এখন বেটাৰী গাড়ী আছে মই তেওঁৰ পৰা মই পোনে পোনে জানিবলৈ চেষ্টা কৰিম আপুনি সদায় এই পথেৰে অহা যোৱা কৰে কেনেকুৱা ৰাস্তাটো কেনেকুৱা ৰাস্তা বহুত বেয়া চলাব নোৱাৰে মানে আপডাউন কৰাব টানে হয় আৰু গাড়ী আছে মই তেওঁৰ পৰা মই পোনে পোনে জানিব বিচাৰিম আপুনি এই পথেৰে সদায় অহা যোৱা কৰে কেনেকুৱা ৰাস্তাটো কেনেকুৱা ৰাস্তা বৰ বেয়া বিৰাট বেয়া বেয়া গাড়ী চলাবলৈ বৰ অসুবিধা হয় আপোনালোকৰ গাড়ী বেয়া হয় বেয়া হয় বেয়া হয় নিশ্চয় বেয়া হয় নতুন গাড়ী বেয়া হৈছে আৰু কি আহান জনাব চৰকাৰক কি কওঁ ভাল ৰাস্তাটো বনাই দিবলৈ কওঁ ৰাস্তাটো হয় আৰু গাড়ী পঠা চাৰি আছে দাদা ৰাস্তাটো কেনেকুৱা ৰাস্তা আমাৰ এই অঞ্চলত বুলি ক'লে এই ৰাস্তাটোৱে সকলোতকৈ বেয়া এইটো মানে লাষ্টিং নকৰে কেনেকুৱা বনায় আমি নাজানো কিন্তু এই ৰাস্তা প্ৰায়ে বেয়া থাকে এইখিনিত কিমান বছৰ ধৰি এনেকুৱা বেয়া হৈ আছে এইটোতো আমি প্ৰায়ে দেখা পাওঁ কেতিয়াবা বনাই আৰু সোনকালে সোনকালে বেয়া হৈ যায় কি কাৰণত বেয়া হয় এইটোতো বনাবিলাকে জানিব আৰু এতিয়া বনোৱাবিলাকে জানিব অসুবিধা হয় অসুবিধা বহুত হয় এতিয়া চাওক আপুনি কিমান পানী হৈ আছে জমা হৈ আছে মানে এই অঞ্চলৰ ভিতৰত এই ৰাস্তাটোৱে বেয়া মোৰ মতে এইটোৱেই বেয়া এতিয়ালৈকে হয় এটা কথা ক'ব লাগিব যে এই পথ চোৱা দেখিলে আপুনি যেন আপুনি পথ নে পুখুৰী আপুনি ধৰিব নোৱাৰিব এটা কথা ক'ব লাগে এইদৰে আচলতে কেনেকুৱা বিপদসংকুলভাৱে এই পথেৰে আচলতে এই মানুহ যাতায়াত কৰে প্ৰকাণ্ড প্ৰকাণ্ড এই পথৰ ওপৰত গাত তাৰপিছতো কিন্তু আচলতে এইদৰেই মানুহ য যাতায়াত কৰি আছে তাৰ কোনো ধৰণৰ গুৰুত্ব প্ৰদান কৰা নাই আৰু যাৰ ফলত এইদৰে এইসকল পথাচাৰীয়ে বিভিন্ন সমস্যাৰ সন্মুখীন হৈ পেলাই আচলতে তেওঁলোকে যাতায়াত কৰিব লগা হৈছে যাৰ বাবে আচলতে কোনো ধৰণৰ এতিয়ালৈকে বিভাগীয় কৰ্তৃপক্ষই কোনো ধৰণৰ গুৰুত্ব প্ৰদান কৰা নাই আৰু যাৰ ফলত এই পথাৰচাৰীসকল যিটো মঙলৈৰ ভুটীয়া চাঙৰ পথৰ মুখ্য চহৰ টঙলা চহৰৰ যিসকল বেটাৰী চালকৰ পৰা আৰম্ভ কৰি যিসকল যান বাহন আছে সেই যান বাহনে ভীষণ সমস্যাৰ সন্মুখীন হ'ব লগা হৈছে